জনাই মই পাঠপ্ৰতিম শইকীয়া আৰু বটদ্ৰৱাৰ যি উচ্ছেদ অভিযান সেই উচ্ছেদ অভিযান ইতিমধ্যে পাইছেগৈ সংসদৰ মজিয়া সংসদৰ মজিয়াত এই কথা অধ্যক্ষৰ দৃষ্টিগোচৰ কৈছে বটদ্ৰৱাৰ যি উচ্ছেদ অভিযান সেই উচ্ছেদ অভিযানৰ সন্দৰ্ভত প্ৰায় কেইদিনমান পূৰ্বে অধ্যক্ষৰ দৃষ্টিগোচৰ কৈছিল সমগ্ৰ বিষয়টো সাংসদ বদৰুদ্দিন আজমলে সদনত এই বিষয়টো উত্থাপন কৰি যেতিয়া অধ্যক্ষৰ দৃষ্টিগোচৰ কৈছিল সেই মুহূৰ্তত তেওঁ কৈছিল যে পঞ্চাছ বছৰ পূৰ্বৰে পৰাও যিসকল মানুহ তাত বসবাস কৰি আছে সেইসকলক উঠাই দিয়া হৈছে কেৱল সেই বটদ্ৰৱা বুলিয়ে নহয় অসমৰ বিভিন্ন প্ৰান্তত যি উচ্ছেদ অভিযান চলিছে সেই উচ্ছেদ অভিযানৰ সময়তো বহুদিনৰ পৰা বসবাস কৰি থকা মানুহকো তেওঁ উচ্ছেদ কৰা হৈছে বুলি এটা অভিযোগ তেওঁ সংসদৰ মজিয়াত মন্তব্য কৰিছে লগতে তেওঁ কৈছে যে বুলডেজাৰ দি তেওঁলোকক উঠাই দিয়া হয় কোনো সময় দিয়া নহয় কোনো সময় নিদিয়াকৈ অগণতান্ত্ৰিকভাৱে তেওঁলোকক উচ্ছেদ কৰা হয় আৰু এতিয়া আমি দেখুৱাব বিচাৰিছোঁ যে সাংসদ বদৰুদ্দিন আজমলে কি মন্তব্য সংসদৰ মজিয়াত কি মন্তব্য কৰিছিল সাংসদ বদৰুদ্দিন আজমলে সংসদৰ মজিয়াত কৈছিল ৰাতি নটিচ দি ৰাতিপুৱা উচ্ছেদ চলাইছে চৰকাৰে উচ্ছেদিত এই ঠাণ্ডা দিনত উচ্ছেদ গ্ৰহণযোগ্য হ'ব নোৱাৰে সংসদত উচ্ছেদিতক লৈ সৰব হ'ল এনেদৰে সৰব হোৱা দেখা পোৱা গ'ল সাংসদ বদৰুদ্দিন আজমলক তেওঁ পুনৰ কৈছে যে ৰাতি নটিচ দি ৰাতিপুৱাই উচ্ছেদ চলাইছে চৰকাৰে আৰু নিম্নতম সময়কণো তেওঁলোকক দিয়া হোৱা নাই উচ্ছেদিতসকলক দিয়া হোৱা নাই বুলি সাংসদ বদৰুদ্দিন আজমলে সমগ্ৰ বিষয়টো অধ্যক্ষৰ দৃষ্টিগোচৰ কৰিছিলে इस वक्त इस सर्दी में यहाँ से बहुत ज्यादा सर्दी है मैडम हर तरफ इलेक्शन चल रहा है उच्छेद उठा देते हैं लोगों को जो 50-50 साल से लोग बैठे हैं उनको रातों रात कोई बगैर नोटिस दिए रात को लाकर नोटिस समझाते हैं और सुबह बुलडोजर लगा देते हैं और लगा के उनकी पूरी आबादियों को खत्म कर देते हैं कम से कम मैडम जो भी कानूनी कार्रवाई है वो जरूर करें हमें इससे कोई आपत्ति नहीं अगर इलीगल है उसको उठाएं लेकिन इतना तो टाइम दें इसकी वजह से खास करके मैं आपसे माध्यम से ये कहना चाहूंगा कि सरकार जो है वो लोगों को टाइम दे और कम से कम इस सर्दी के मौसम में इस इलेक्शन को बंद किया जाए उसके बाद आप कानूनी यार लोगों लगे